কাটিং আৰু সিলাই সম্বন্ধীয় ভিডিঅ'বোৰ পাই থাকিবলৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি লব আৰু ছাবস্ক্রাইব কৰোতে কাখৰ যেটো এটা বেল আইকন থাকিব সেইটো লগে লগে প্রেস কৰি দিব ধন্যবাদ হেলো ফ্ৰেণ্ডছ মই মৌসুমী আজি আপোনালোকৰ মাজত মই পুনৰ আহিছো এটা নতুন ভিডিঅ' লৈ আজি ভিডিঅ'টোত মই আপোনালোকক পাইপিংৰ কাৰণে কেনে ধৰণৰ কাপোৰ ব্যৱহাৰ কৰা হয় সেইটো মই দেখুৱাম আৰু লগতে পাইপিং কি প্ৰকাৰৰ আপোনালোকে বনাব পাৰিব আৰু এই গোটেইখিনি যিমানকেইটা কাপোৰ থাকিব পাইপিঙৰ কাৰণে তাৰে ভিতৰত কোনটো কাপোৰ আপোনালোকৰ কাৰণে বেষ্ট হ'ব পাইপিং বনাবৰ কাৰণে সেইটো মই আপোনালোকক ক'ম গতিকে আপোনালোকে যদি জানিব বিচাৰিছে ভিডিঅ'টো শেষলৈকে ভালকৈ চাব আৰু ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে লাইক আৰু কমেণ্টছ নিশ্চয় কৰি দিব চ' ফ্ৰেণ্ডছ এতিয়া আহকচোন আমি চাওঁ পাইপিঙৰ কাৰণে আমি কেনেধৰণৰ কাপোৰ ইউজ কৰিব পাৰোঁ আৰু তাৰে ভিতৰত বেষ্ট কাপোৰ কোনটো হয় চ' ফ্ৰেণ্ডছ এতিয়া ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ এতিয়া চাওক আপোনালোকে ইয়াতে দেখিছে যে ইয়াতে মই বহুতকেইটা কাপোৰ ৰাখিছোঁ আৰু প্ৰত্যেকটো মেটেৰিয়েলে বেলেগ বেলেগ ইটোৰ লগত সিটোৰ কোনো মিল নাই কাপোৰবিলাকৰ চ' এতিয়া মই আপোনালোকক এটা এটা কৰি দেখুৱাই যাম কোনটো কাপোৰ কেনেকুৱা আৰু প্ৰাইচবোৰ কেনেকুৱা হ'ব গতিকে ফাৰ্ষ্টতে মই প্ৰথমটো প্ৰিণ্টিঙৰ পৰাই ষ্টাৰ্ট কৰিম চ' এইটো অকণমান সময়ৰ কাৰণে মই ছাইড কৰি দিছোঁ তাৰপিছত মই এতিয়া ফাৰ্ষ্ট যিটো আমাৰ প্ৰিণ্টিং কাপোৰ আছে সেইটোকে মই আপোনালোকক দেখুৱাই আছোঁ এইটো হৈছে প্ৰিণ্টিং কাপোৰ এনেধৰণৰ কাপোৰ আপোনালোকে যিবোৰ কাপোৰৰ দোকান থাকে তাতে আপোনালোকে পাই যাব তাৰোপৰি আপোনালোকে টেইলৰৰ দোকানবোৰতো কিছুমানে বিক্ৰী কৰে চ' সেইবোৰতো আপোনালোকে পাই যাব চ' এইটো যদি আপোনালোকে কিনিব যায় পাৰ মিটাৰ মই ক'ভিডৰ আগত কিনিছিলোঁ ক'ভিড নহওঁতে চ' তেতিয়াই মই কিনা আছিলে চ' তেতিয়া এইটো দাম আছিলে 40-50 ৰুপিজ আছিলে পাৰ পিচ চ' এতিয়া যদি বেছি হৈছে মই ক'ব নোৱাৰোঁ কিন্তু মই 40-50 ভিতৰতে মই কিনিছোঁ চ' এনেকুৱাকৈ আপোনালোকে যিকোনো ধৰণৰ ইয়াতে ধৰক আপোনালোকে এইটো ডিজাইনেই দেখিছে কিন্তু আপোনালোকে বিভিন্ন ধৰণৰ প্ৰিণ্টিঙৰ কাপোৰ পাই যাব দোকানবোৰত এনেধৰণৰ কাপোৰবোৰ আপোনালোকে ফ্ৰক বনাবলৈ ব্লাউজ চিলাবলৈ আৰু কেতিয়াবা কুৰ্তাৰ কাৰণেও আপোনালোকে ইউজ কৰিব পাৰিব একো প্ৰব্লেম নহয় যেতিয়া আপোনালোকে এনেধৰণৰ কাপোৰ চিলাব তেতিয়া তাতে পাইপিং ইউজ কৰিবই লাগিব চ' সেই পাইপিংটো ইউজ কৰিবৰ কাৰণে কেতিয়াবা আমি বেলেগ পাইপিঙো ইউজ কৰোঁ মানে বেলেগ কাপোৰৰো পাইপিং বনাই আমি লগাওঁ বা এনেধৰণৰ কাপোৰৰো আপোনালোকে পাইপিংটো বনাব পাৰিব একো প্ৰব্লেম নহয় ঠিক আছে চ' এনেধৰণৰ কাপোৰবোৰো আপোনালোকে প্ৰিণ্টিং কাপোৰটো পাইপিং হিচাপে ব্যৱহাৰ কৰিব পাৰিব একো প্ৰব্লেম নহয় গতিকে ইয়াৰ মাজতো কিছুমান আমাৰ ভাল থাকে কোৱালিটি চ' সেনেকুৱা কোৱালিটিৰ লগাব পাৰিলে বেছি ভাল হয় চ' সেইটো মই আপোনালোকক ভিডিঅ'ৰ শেষৰ ফালে ক'ম কোনটো বেছি ভাল হয় ঠিক আছে চ' এতিয়া চাওক আপোনালোকে নেক্সট মই এইটো কাপোৰটো লৈছোঁ এইটো হৈছে আমি ব্লাউজৰ যে ভিতৰত কাপোৰ দিওঁ লাইলিন কাপোৰ চ' সেইটো কাপোৰ হয় আৰু এই কাপোৰটো আপোনালোকে পাইপিং বনাবলৈ মানে ইউজ কৰিব পাৰিব এইটোৰ কাৰণে মই অলৰেডি ভিডিঅ' দিছোঁৱেই যিসকলে মোৰ ভিডিঅ'বোৰ চোৱা নাই তাতে চাব আপোনালোকে পাই যাব মই ধুনীয়াকৈ বুজাই দিছোঁ কেনেকুৱাকৈ আমি লাইলিন কাপোৰেদি পাইপিং বনাব পাৰোঁ মই স্ক্ৰীণতো দেখুৱাই দিছোঁ আপোনালোকক এই ভিডিঅ'টো চাই ল'ব ঠিক আছে আৰু এনেধৰণৰ কাপোৰটো আপোনালোকে পাইপিং দুই ধৰণে বনাব পাৰিব এটা মানে থ্ৰেড ইউজ কৰি বনাব পাৰিব আৰু এটা এনেধৰণৰ নৰ্মেল কাপোৰেদি আপোনালোকে বনাব পাৰিব চ' সেই ভিডিঅ'টো চাই ল'ব নেক্সট মই কাপোৰটো দেখুৱাইছোঁ এইটো হৈছে শিফনৰ কাপোৰ আৰু এই যিটো মই কাপোৰটো দেখুৱাইছোঁ এইটো কোনো মই পিচ কাপোৰ মই কিনা নাই এইটো হৈছে মই ছেলৱাৰ কিনোতে তাতে যিটো ছেট পাইছিলোঁ ছেলৱাৰৰ এইটো পেণ্টৰ ছেটটো হয় চ' এই কাপোৰটো আপোনালোকে পাইপিং হিচাপে ব্যৱহাৰ কৰিব পাৰিব এই কাপোৰটো এইকাৰণে আপোনালোকে পাইপিং হিচাপে ব্যৱহাৰ কৰিলে ভাল হয় কাৰণ এই কাপোৰটো ডিছকালাৰ নহয় ফাৰ্ষ্ট পইণ্ট এইটো বহুত চিল্কি টাইপৰ কাপোৰ হয় চ' এই কাপোৰটোৰে যদি আপোনালোকে পাইপিং বনায় তেনেহ'লে দেখিবলৈও ভাল লাগিব একো প্ৰব্লেম নহয় প্ৰিণ্টিং হয় যদিও আপোনালোকে কেতিয়াবা প্ৰিণ্টিং কাপোৰৰো পাইপিং ইউজ কৰি চাব পাৰে দেখিবলৈও ভাল লাগে চ' ইউজ কৰি চাবচোন আৰু এনেধৰণৰ কাপোৰ বিশেষকৈ ডিছকালাৰ নহয় ধুলেও চ' সেইটোৰ কাৰণে বেছি ভাল হয় এনেধৰণৰ কাপোৰৰ পাইপিং বনালে চ' সেইকাৰণে মই আপোনালোকক ছাজেষ্ট কৰিছোঁ এতিয়া মই নেক্সট দেখুৱাইছোঁ আপোনালোকক এইটো হৈছে টেৰিকটনৰ কাপোৰ আৰু এনেধৰণৰ কাপোৰেৰেও আপোনালোকে পাইপিং বনাব পাৰে ইয়াতে মই হোৱাইট কালাৰে দেখুৱাইছোঁ এনেকুৱাকৈ আপোনালোকে বহুত ধৰণৰ কালাৰৰ কাপোৰ পাই যাব মাৰ্কেটত চ' ইয়াতে মই এটা এটাই পাৰ্টছবোৰ দেখুৱাইছোঁ আপোনালোকক চ' এনেধৰণৰ কাপোৰেদিও আপোনালোকে পাইপিং বনাব পাৰে কাৰণ এই কাপোৰবোৰো মানে ডিছকালাৰ নহয় ধোৱাৰ পিছত যেনেকুৱা আছে সেনেকুৱাই থাকিব কালাৰটো যিমানেই পুৰণা নহওক কিয় কাপোৰযোৰ পাইপিংটো বেয়া নহয় কিছুমান মানে কাপোৰেদি পাইপিং বনালে পাইপিংটো বেয়া হৈ যায় ডিছকালাৰ হৈ যায় কিন্তু এনেধৰণৰ কাপোৰৰ ডিছকালাৰবোৰ নহয় পাইপিং বনালে চ' এতিয়া নেক্সট মই দেখুৱাইছোঁ এইটো হৈছে গল্ডেন কাপোৰ আৰু ইয়াৰ প্ৰাইচটো অলপ বেছি হয় এইটো পাৰ মিটাৰ 80 লৈছিলে এই কাপোৰেৰে যিটো গল্ডেন পাইপিং আপোনালোকে দেখা পায় বৰ্তমান বহুত চলি আছে সেই গল্ডেন পাইপিংটো এই কাপোৰেদিয়ে বনোৱা হয় আৰু তাতে থ্ৰেড ইউজ কৰা থাকে
सो थ्रेड यूज करिहे आपनलोके एई पाइपिंग टू बनाव पारिबो देखिबोलो खोनी होय आरो सिकमिकाय थके जेहेतु कपोर तो एतु साउ आपनलोके देखि आसे सो हेतुर कारणे बहुते यूज करे एई पाइपिंग टू आरो खुबे बर्तमान चली आसे डिजाइनिंग बुरत सो एने धरनर पाइपिंग आपनलोके निजेउ घरत बनाय लबो पारे आरो जदि जि हकल असुबिधा होय थ्रेड लगाय धरक पाइपिंग बनाबोले जदि असुबिधा होय तेन होले आपनलोके एतु रेडिमेड पाइ जाबो एटा रेडिमेड बुर किमान के ल हेतु म ভালকে না জানো কারণ মই রেডিমেড মোর কিনি পোয়া নাই কিন্তু ম মার্কেটত দেখিছো আপনলোকে যদি জি হকলে বনাব না জানে পাইপিং তো আপনলোকে রেডিমেডও কিনি লব পারে মার্কেটত পায় আজি কালি নুপুয়া বস্তু একোয়ে নাই বহুতখিনি বস্তু আজি কালি মার্কেটত উলাই গছে গটিকে আপনলোকে যদি কিনিব বিচাৰে রেডিমেড কিনি লব পারে আর এনে ধরনর পাইপিং আপনলোকে বিভিন্ন ধরনের ডিজাইনত ইউজ কৰিব পাৰিব অকল পাইপিং বুলিয়ে নহয় বেক সাইডত কিছুমান আমাৰ ব্লাউজৰ ডিজাইন দিলে আমাৰ কেতিয়াবা গোল্ডেন পাইপিঙৰ প্ৰয়োজন হৈ যায় সো তেতিয়াও আপোনালোকে এনে ধৰণৰ কাপোৰেদি পাইপিং বনাই নিজে ঘৰত ডিজাইনবোৰ দিব পাৰিব আৰু যদি আপোনালোকে পাইপিংটো বনাব নোৱাৰে তেনেহলে আপোনালোকে কিনি আনিও ডিজাইনবোৰ নিজে লগাই ল'ব পাৰিব এই কাপোৰেদি যদি আপোনালোকে পাইপিং বনায় তেনেহলে বহুত দিনলৈকে লাষ্টিংও কৰিব আৰু এই কাপোৰটো ডিসকালৰো নহয় এতিয়া মই আপোনালোকক থ্ৰেড পাইপিং বনাবলৈ ব্যৱহাৰ কৰা থ্ৰেডটো মই দেখুৱাই আছো এইটো চাওক এইটোৱে আমাৰ যিটো কাপোৰবোৰ দেখুৱালো মই আপোনালোকক তাৰে ভিতৰত এই থ্ৰেডটো সুমুৱাই দি পাইপিংটো বনোৱা হয় তাকে থ্ৰেড পাইপিং বুলি কয় আৰু এইটো মই আপোনালোকক অলপ জুম কৰি দেখুৱাই দিছোঁ চাওক যাতে ভালকৈ দেখি পায় আপোনালোকে এই থ্ৰেডটো মই মাৰ্কেটৰ পৰা 25-30 ভিতৰত কিনিছিলোঁ একজেক্টলি মই ভালকৈ মনত নাই কিন্তু তেনেকুৱা প্ৰাইজতে মই কিনিছোঁ আৰু এইটো অলপ ডাঙৰে আছিলে কিন্তু এইটো ইউজ কৰোঁতে কৰোঁতে অলপ সৰু হৈ গৈছে গতিকে এইটো মই আপোনালোকক দেখুৱাই দিছোঁ এনেধৰণে আপোনালোকে থ্ৰেড ইউজ কৰি পাইপিংটো বনাব পাৰিব আৰু ইয়াৰ কাৰণে মই ভিডিঅ' দিছোঁ আপোনালোকে কেনেকৈ বনাব লাগে চ' ভিডিঅ'টো আপোনালোকে চাই ল'ব স্ক্ৰীণত মই দেখুৱাই দিছোঁ আৰু যিসকলে এই থ্ৰেড পাইপিং বনাবলৈ অলপ অসুবিধা পায় তেওঁলোকে নৰ্মেল কাপোৰেদিও পাইপিং বনাব পাৰিব চ' সেইটোৰ কাৰণে মই ভিডিঅ' দিছোঁ স্ক্ৰীণত আপোনালোকক দেখুৱাই দিছোঁ এই ভিডিঅ'টো আপোনালোকে চাই ল'ব আৰু পাইপিং কেনেকৈ মানে আপোনালোকে কাপোৰত ফিটিং কৰিব পাৰিব তাৰে কাৰণে এটা ভিডিঅ' আছে এই ভিডিঅ'টো মই আপোনালোকক স্ক্ৰীণত দেখুৱাই দিছোঁ এই ভিডিঅ'টো আপোনালোকে চাই ল'ব পাৰিব এই ভিডিঅ'কেইটা যদি আপোনালোকক বিচাৰিবলৈ অসুবিধা হয় তেনেহ'লে মই আপোনালোকক দেখুৱাই দিছোঁ মানে কেনেকুৱাকৈ ভিডিঅ'টো আপোনালোকে ওলাব পাৰিব এতিয়া মই আপোনালোকক পাইপিঙৰ কাৰণে যিটো ভাল সেইটো কাপোৰটো মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ প্ৰথমতে আছে এই যিটো গোল্ডেন কাপোৰটো দেখিছে আপোনালোকে এই কাপোৰটো যদি আপোনালোকে পাইপিঙত ব্যৱহাৰ কৰে তেনেহ'লে আপোনালোকৰ এই কাপোৰটোৰে পাইপিং বনালে বহুত দিন লাষ্টিং কৰিব আৰু এইটো ডিছকালাৰ নহয় দেখিবলৈও শুৱনি হ'ব আৰু বৰ্তমান আজিকালি খুবেই চলি আছে এই গোল্ডেন পাইপিংটো গতিকে আপোনালোকে এই কাপোৰটোৰে যদি পাইপিংটো বনাই ইউজ কৰে তেনেহ'লে আপোনালোকে কোনো ধৰণৰ অসুবিধা নাপায় ধুনীয়াকৈ আপোনালোকে এইটো পাইপিং বনাই ইউজ কৰিব পাৰিব চ' ফ্ৰেণ্ডছ এতিয়া মই এইটো ৰাখিছোঁ নেক্সট আপোনালোকক দেখুৱাম এই যিটো দেখিছে আপোনালোকে টেৰিকটন ছেম একেই হয় কাৰণ মানে কামটো একেই হয় কাৰণ এইটো ডিছকালাৰ নহয় টেৰিকটন আপোনালোকে যেনেকুৱা লৈ আনিব কালাৰটো সেনেকুৱাই থাকিব কোনো ধৰণৰ ডিছকালাৰ নহয় গতিকে পাইপিং বনাবৰ কাৰণেও এই কাপোৰটো খুবেই ভাল গতিকে আপোনালোকে এই কাপোৰটো আপোনালোকে পাইপিং হিচাপত ব্যৱহাৰ কৰিব পাৰিব আৰু ইয়াত পাইপিং যেতিয়া বনাব তেতিয়া থ্ৰেড লগাইহে পাইপিংটো আপোনালোকে বনাব এই কাপোৰত নেক্সট আহিলে আমাৰ এই কাপোৰটো আপোনালোকে সকলোৱে জানে মই আপোনালোকক কৈছিলোঁ অলপ আগতে এইটো ব্লাউজত ব্যৱহাৰ কৰা লাইলিন কাপোৰ হয় গতিকে এই কাপোৰেদিও পাইপিং বনোৱা হয় কিন্তু এই কাপোৰেদি যদি আপোনালোকে পাইপিং বনায় তেনেহ'লে অলপ ভাল কোৱালিটিৰ যিটো লাইলিন কাপোৰ সেইটো লৈ আনিব কাৰণ যদি অলপ কম প্ৰাইজৰ যিবিলাক অলপ ল' কোৱালিটিৰ থাকে সেই কাপোৰটোৰে যদি পাইপিং বনায় আপোনালোকে তেনেহ'লে কিন্তু পাইপিংটো মানে বনাব পাৰিব কিন্তু মানে ধোৱাৰ সময়ত সেই কাপোৰটো মানে ডিছকালাৰ হৈ যাব গতিকে ফ্ৰেণ্ডছ আপোনালোকে দেখিলে যে কোনবোৰ কাপোৰৰ পৰা আমি পাইপিং বনালে আমাৰ পাইপিংটো ভাল হ'ব আৰু বহুদিন লাষ্টিং কৰিব গতিকে আপোনালোকে ভিডিঅ'টো চাই সেইমতে আপোনালোকে নিজৰ পচন্দ অনুসৰি কাপোৰবোৰ চইচ কৰিব গতিকে পাইপিংটো আপোনালোকে সুন্দৰভাৱে বনাই ইউজ কৰিব পাৰিব গতিকে পাইপিংটো আপোনালোকে সকলো কাপোৰৰ পৰাই পাইপিং আপোনালোকে বনাব পাৰিব একো সমস্যা নহয় কিন্তু যিবোৰ কাপোৰৰ ধৰক ধোৱাৰ পিছত ডিছকালাৰ নহয় সেইবোৰ কাপোৰৰ পাইপিং বনালে দেখিবলৈও ভাল হয় আৰু লাষ্টিঙো বহুদিন কৰে গতিকে মই তেনে কাপোৰে আপোনালোকক ল'বলৈ ছাজেষ্ট কৰিছোঁ গতিকে আজিৰ ভিডিঅ'টোত মোৰ দেখুৱাবলগীয়া এইখিনিয়ে আছিলে আপোনালোকৰ কেনেকুৱা লাগিলে ভিডিঅ'টো মোক জনাব যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক এটা কৰি দিব আৰু চেনেল যদি ছাবস্ক্রাইব কৰা নাই কৰি ল'ব চেনেল ছাবস্ক্রাইব কৰি কাষৰ যিটো এটা বেল আইকন থাকিব সেইটো আপোনালোকে প্ৰেছ কৰি দিব সো পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত মই আহিম আজিৰ ভিডিঅ'টোত মই এনেতে সামৰিলোঁ ধন্যবাদ।